সো নমস্কাৰ বন্ধুবান্ধৱীসকল পুনৰ স্বাগতম জনাইছোঁ মোৰ এটা ভিডিঅ'লৈ সো বন্ধুবান্ধৱীসকল আজি মই তোমালোকৰ ভিডিঅ'টো আনিছোঁ যে ভেষ্টিজত আমিনো কি কৰিব লাগে ৰাইট মই যোৱা ভিডিঅ'ত আনিছিলোঁ সো তোমালোকে তেতিয়া অলপ বুজি পাইছিলা বাট অলপ মই ভালদৰে বুজাব পৰা নাছিলোঁ তাত অলপ কিছুমান চিষ্টেম খেলিমেলি হৈ আছিলে ৰাইট তাত মাইকৰ অৱস্থা মানে কি মাইকটো নাছিলে সো এতিয়া ধুনীয়াকৈ মাইক চাইক কিনি লোৱা হৈছে সো এতিয়া তোমালোকক ভালদৰে বুজাই দিব পাৰিম ঠিক আছে সো কাহিনীটো কি যে আমিনো ভেষ্টিজত কি কৰিব লাগে কামটো কি আছে ৰাইট সো একো কাম নাই কাম আছে অকল দুটা ঠিক আছে অকল দুটা কাম আছে কৈ আছোঁ কি কাম এই দুটা তাৰ আগত মই তোমালোকক এটা কুৱেশ্যন সুধিব বিচাৰিছোঁ যে আমি জন্মৰ পৰা মৃত্যুলৈকে আমি এটা কাম কৰিয়ে আহোঁ সেইটো কাম যদি আমি নকৰোঁ যদি নকৰা নেমেলাকৈ থাকোঁ তেতিয়াহ'লে আমি জীয়াই থাকিব নোৱাৰোঁ সেই কামটো কি তোমালোকে কোৱাচোন অৱশ্যে সেইটো তোমালোকে গেছ কৰিব পাৰিছা সেই কামটো হৈছে কি খোৱা বোৱা ৰাইট সো আমি কি কৰোঁ খোৱা বোৱাৰ ওপৰতে আমি কিমান পইচা উৰাই থাকোঁ প্ৰত্যেক মাহে প্ৰত্যেক বছৰে প্ৰত্যেক মানে কি জন্মৰ পৰা মৃত্যুলৈকে আমি উৰাই থাকিব লাগিবই খোৱা বোৱা পিনে আমাৰ জীৱন নধৰা ৰাইট সো আমি কি কৰোঁ কিবা যদি কৰ্ম কৰিব যাওঁ তাত আমি 100% পইচা পাওঁ ৰাইট সেই 100% পইচাৰ ভিতৰত আমি কি কৰোঁ 50% পইচা খোৱা বোৱাতে লগাই দিওঁ হয়নে নহয় এতিয়া খোৱা বোৱা বুলি ক'লে কি যেনে আমাৰ ঘৰত যিমানখিনি লাগে তেল চাবোনৰ পৰা ধৰি তোমাৰ নিজৰ পাৰ্চনেল ইউজ কৰাৰ পৰা ধৰি চেম্পু টেম্পুৰ পৰা ধৰি যিমানখিনি লাগে ল'ৰা কাৰণে যিমান লাগে ছোৱালীৰ কাৰণে যিমান লাগে চব এভৰিথিং বস্তু যিমানখিনি আমাৰ ঘৰত দৰকাৰ হয় হয়নে চ' সেইখিনি কি কৰোঁ আমি বজাৰ কৰি গুচি আহোঁ সেইখিনি কি হৈ যায় 50% পইচা আমাৰ তাত খৰচ হৈ গুচি যায় বাট আজিলৈকে তোমালোকে সেই 50% পইচা য'ত খৰচ কৰিলা আজিলৈকে তাৰপৰা জানি তোমালোকে কিবা এটা ইনকাম কৰিব পাৰিলা খোৱা বস্তুৰ ওপৰত কিনি নোৱাৰা হয়নে কিন্তু ফাৰ্ষ্ট অফ অল আমি ইয়াত কি তোমালোকক যোনটো কৈছোঁ যে দুটা কাম আছে ফাৰ্ষ্ট অফ অল কি চেঞ্জ ইয়ৰ শ্বপ ফাৰ্ষ্ট কাম তুমি নিজৰ দোকানখন চেঞ্জ কৰিব লাগে ঠিক আছে এক্সাম্পল তুমি ছাপ'জ তুমি ধৰি লোৱা তোমাৰ ঘৰৰ ওচৰত তোমাৰ দোকানখনৰ চাবোন এটা তোমাৰ দৰকাৰ হ'ল গা ধুব লাগে তোমাক কিন্তু তুমি চাবোনটো কিনিব যাওঁতে ঘৰৰ ওচৰত দোকানখন বন্ধ হৈ আছে এতিয়া তুমি কি আগৰ দোকানখনলৈ নাযাবা নেকি চাবোনটো আনিবলৈ তোমাকতো ইম্পৰ্টেণ্ট হৈ আছে ন চ' কি দোকান চেঞ্জ কৰাটো কি জানো কিবা কঠিন কাম হ'ল কিবা কষ্ট কাম নেকি দোকান চেঞ্জ কৰাটো নহয় হয় নাই চ' ফাৰ্ষ্টৰ কাম কি চেঞ্জ ইয়ৰ শ্বপ তুমি দোকানখন চেঞ্জ কৰিব লাগে ৰাইট চ' দোকান চেঞ্জ কৰাৰ পিছত তোমাৰ বেনিফিট কি থাকিব সেইটো মই অলৰেডি ভিডিঅ' বনাই থোৱা আছিলে যদি তোমালোকে চোৱা নাই তেতিয়াহ'লে মোৰ ডিছক্ৰিপশ্যনত লিংকটো দি থোৱা আছে তাত গৈ তোমালোকে আৰামত চাই ল'ব পাৰা ঠিক আছে চ' আজি মই সেইটো কথা নকওঁ তোমালোকক ওপৰ মেইন টপিকটো কৈ দিছোঁ ঠিক আছে কামনো কি কৰিব লাগে কেলেনো কৰিব লাগে এতিয়া ছাপ'জ চোৱা য'ত আমি বস্তু তুমি যদি ভাবা আমি ইয়াৰ পৰানো কেলে কিনিম আমাৰ ঘৰৰ ওচৰৰ দোকান পাই কিনো ঠিক আছে মানি লৈছোঁ তুমি ইয়াৰ পৰানো কেলে কিনিবা নিকিনা ঘৰৰ ওচৰৰ দোকান পাই কিনিবা মানি লৈছোঁ বাট তোমালোকে যোনটো তুমি 100%ত তুমি যোনটো কৰ্ম কৰি আহিছা 100% পইচা পাইছা তাৰে 50% পইচা দেখোন খোৱা বোৱাতে লগাই আছে আৰু 50% পইচা তোমাৰ নিজৰ জীৱনটো চলাই আছে উধাৰি হয়নে চ' ক'ব গ'লে কি হয় কাহিনীটো তোমালোকে যোনটো মই তোমাক কৈছোঁ যে দোকান চেঞ্জ কৰা একো নাই য'ত তোমালোকে 50% পইচা গবাই আছে মানে প্ৰত্যেক মাহে এনেই লছতে গৈ আছে সেই পইচাটো তুমি 50% পইচাটো আকৌ উঠাই লৈ নিব পাৰা নিজলৈ ঠিক আছে চ' তাৰো এটা ছিষ্টেম আছে কেনেকৈ কৰিব পাৰা তোমালোকে যেতিয়া বিজনেছ কৰিবা বা যেতিয়া তোমালোকে যদি কৰিব মন আছে তোমাক কণ্টেক্ট কৰা দিলে তোমালোকক আমি ভালদৰে বুজাই দিম কি কৰিব লাগে কেনেকৈ কৰিব লাগে ৰাইট চ' ছেকেণ্ড কাম কি ফাৰ্ষ্টৰ কামটো ক'লোৱে যে কি দোকানখন চেঞ্জ কৰিব লাগে বেছি কষ্ট কাম নহয় হাৰ্ড কাম নহয় ক'ব গ'লে একদম চিম্পুল উজু কাম ঠিক আছে চ' ছেকেণ্ড কাম কি আছে যে এইটো শ্বেয়াৰ কৰিব লাগে বিজনেছটো এতিয়া মই তোমালোকক কি কৈছোঁ বিজনেছটো মই ইউটিউব চেনেল খুলিছোঁ মই কি ভাবিছোঁ নেকি মোৰ ছাবস্ক্ৰাইবাৰ হ'ব তাৰপিছত মই ইউটিউব চেনেলৰ পৰা ইনকাম কৰিম ইনকাম পাম সেইবোৰ মই ভবা নাই ইউটিউবকে ইয়াৰ লগত ইউটিউবত যিমান দিয়ে তাকে ইয়াত মই ধুনীয়াকৈ যদি নিজৰ নেটৱৰ্ক বনাই যদি নিজৰ টিম বিল্ডিং কৰি যদি ধুনীয়াকৈ বনাই লওঁ তাতকৈ মই দুগুণ ইনকাম কৰিব পাৰোঁ ঠিক আছে আৰু কি হৈ যাব পেছিভ ইনকামত থাকিব পাৰোঁ ঠিক আছে পেছিভ ইনকাম কি আৰু এক্টিভ ইনকাম কি সেইটো ভিডিঅ' বনাই থোৱা আছে তোমালোকে যদি চোৱা নাই তেতিয়াহ'লে তুমি মোৰ চেনেলত গৈ চাই ল'ব পাৰা ঠিক আছে চব ভিডিঅ' বনাই থোৱা আছে চব চেনেলতে আছে তোমালোকে ভালদৰে চাই ল'ব পাৰিবা যদি চেনেলটো তোমালোকে ভাবা ভালদৰে চেক কৰা ঠিক আছে চ' কৈছিলোঁ কি যে তোমালোকে পেছিভ ইনকাম খাব পাৰা এতিয়া মই তোমালোকক কি কৈছোঁ 2 নম্বৰ কাম শ্বেয়াৰ এতিয়া বিজনেছটো মই তোমালোকক জানো ঘৰে ঘৰে তোমাক ক'ব গৈছোঁ যে দাদা বা বন্ধু বান্ধৱীসকল তোমালোকে এনেকৈ বিজনেছ কৰিব পাৰা মই তোমাক জানো ঘৰত গৈ কৈছোঁ নাই কোৱা মই তোমাক কি কৈছোঁ ইউটিউবৰ যোগেদি মই তোমালোকক অনলাইনৰ যোগেদি তোমালোকক বিজনেছটো বুজাইছোঁ সোনকালে একদম সহজ তাৰিকা ঠিক আছে অ'কে চ' এইটো কি কৰিব লাগিছে স্মাৰ্ট ৱৰ্ক কৰি আছা তুমি এতিয়া শ্বেয়াৰ কৰোঁতে তোমাক জানো কিবা কষ্ট কৰিছা তোমালোকেও কৰিব পাৰা আৰম্ভ শ্বেয়াৰ এতিয়া যেনেকৈ তোমাৰ বন্ধু বান্ধৱীসকল আছে তোমাৰ ধৰি লোৱা ৰিলেটিভ আছে তোমাৰ ঘৰৰ পৰিয়ালৰ মানুহ আছে বা যোনে আছে তোমালোকে যদি সেই সিহঁতৰ মানুহক যদি তুমি শ্বেয়াৰ কৰা বিজনেছটো তুমি ধৰি লোৱা এক্সাম্পল দোকানখন চেঞ্জ কৰি তুমি ইয়াত সোমালা তাৰপিছত 2 নম্বৰ কাম কি কৰিলে শ্বেয়াৰ কৰিলে বিজনেছটো
যে মই এনেকৈ দোকানখন চেঞ্জ কৰি য'ত আমি কষ্ট কৰি 100% পইচা 50% পইচা উৰুৱাই থাকোঁ খোৱা বোৱাত চ' তাৰ পৰা আমি আকৌ 50% পইচা আকৌ ৰিটাৰ্ণ লৈ ল'ব পাৰোঁ চ' এনেকুৱা এটা বিজনেছ কৰি আছোঁ য'ত তোমাক না অফিচত যাব লাগে না কিবা কৰিব লাগে একদম সহজ বিজনেছ তই যদি দিনত 2-3 ঘণ্টাও কৰিব পাৰোঁ তেতিয়াও তই আৰামত পইচা ইনকাম কৰি থাকিব পাৰিবি চ' মানুহেতো ইণ্টাৰেষ্ট হ'বই ৰাইট কেনেকৈ কৰিব লাগে কি কৰিব লাগে অকণমানতো সুধিবই চ' 2 নম্বৰ কাম কি শ্বেয়াৰ কৰিব লাগে একো কষ্টৰ কাম নহয় শ্বেয়াৰ কৰিলে তোমালোকৰ বিজনেছ এটা ডাঙৰ ষ্টাইল মানে কি বিজনেছ এটা আৰম্ভ হৈ গ'ল ঠিক আছে চ' চৰি কাৰণ আহি গৈছে চ' বিজনেছ এটা কি হৈছে আৰম্ভ হৈ গৈছে আৰু যেতিয়া তোমাক শ্বেয়াৰ কৰিবা তেতিয়া তোমাক এতিয়া যদি ক'ৰবাত আমি কাম কৰিব যাওঁ আমি কি পাওঁ অকল ইনকাম পাওঁ এটা চেলেৰি পাওঁ যোনটো পাই থাকোঁ হয়নে যদি তুমি 40,000 টকা পাওঁ 40,000 পাবা সেইটো 5 বছৰ বা 6 বছৰ পিছত 40,000 গৈ 50,000 60,000 হ'বগৈ ৰাইট বাট তোমালোকৰ ইয়াত ঠিক আছে যেতিয়া তুমি শ্বেয়াৰ কৰিবা অকল তুমি ইনকাম নোপোৱা চেলেৰি নোপোৱা 10 টাইপ অফ ইনকাম পোৱা 10টা ষ্টাইলত চেলেৰি পাবা ঠিক আছে চ' সেইটো কি ষ্টাইল সেইটো ভিডিঅ' বনাই থোৱা আছিলে তোমালোকে যদি চোৱা নাই তোমালোকে মোৰ চেনেলত গৈ চাব পাৰা ঠিক আছে চ' সেইকেইটা কথা নকওঁ বেছি ভিডিঅ' দীঘল হৈ যাব অলৰেডি ভিডিঅ' দীঘল হৈ গৈ আছে চ' তোমালোকক মই তোমাক কি ক'ব বিচাৰিছোঁ যে কাম একো নাই সেই দুটা কামেই ফাৰ্ষ্টৰ কাম কি আছিলে চেঞ্জ ইয়ৰ শ্বপ দোকান চেঞ্জ কৰি তোমাৰ নিজৰ আকৌ 50% পইচা য'ত লছ কৰি আছিলে সেই পইচাটো তুমি আকৌ উঠাই লৈ নিব পাৰা আৰু ছেকেণ্ড কাম কি আছিলে যে শ্বেয়াৰ বিজনেছটো শ্বেয়াৰ কৰিব লাগে তোমাৰ বন্ধু বান্ধৱী যোন আছে বা ৰিলেটিভ যোন আছে যোনে নাথাকক তোমালোকে এই বিজনেছটো শ্বেয়াৰ কৰিব পাৰা ঠিক আছে চ' মই তোমাক ক'বলৈ কৈছোঁ কি যে একো কাম নাই অকল দুটা কামেই আছে একদম সহজ কাম একো কঠিন কাম নহয় ঠিক আছে যদি তোমাকে ইণ্টাৰেষ্ট আছে কৰিবলৈ ঠিক আছে আৰু এটা কথা কৈ দিছোঁ এইটো বিজনেছ হৈছে ফিউচাৰ বিজনেছ অ'কে এইটো ফিউচাৰ বিজনেছ হয় এতিয়া যদি তোমালোকৰ সময়ত যদি তোমালোকে কৰিলে ভাল সময়ত বোলে হৰ মাৰিলে ভাল হয় যদি সময়ত হৰ নামাৰে কি হৈ যায় লাষ্টলৈ বিপদ হৈ যায় ৰাইট চ' এতিয়া তোমালোকৰ ওচৰত অপশ্যন আছে সময়ত কাৰটো মাৰি লোৱা তেতিয়াই তোমালোকৰ নিজৰ নাম এটা সময়ত উজ্জ্বলাই ল'ব পাৰিবা যদি সময়ত হৰ নামাৰে তেতিয়াহ'লে দিগদাৰ হৈ যায় ৰাইট চ' বন্ধু হৈ গ'ল আজি ভিডিঅ' চাই কেনে পালে ক'ব যদি ভিডিঅ' চাই ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব